নমস্কাৰ আজিৰ ভিডিঅ'টোৰ প্ৰথম প্ৰশ্নটো হ'ল পৃথিৱীৰ বৃহত্তম জনবহুল মহানগৰী কি ইয়াৰ এন্সাৰটো হ'ল টকিঅ' জাপানৰ টকিঅ' হ'ল পৃথিৱীৰ বৃহত্তম জনবহুল মহানগৰী পিছৰ প্ৰশ্ন কোনখন দেশৰ ৰাজধানী একুৰি দ্বীপত অৱস্থিত ইয়াৰ এন্সাৰ হ'ল ছুইডেনৰ ৰাজধানী ষ্টক হোম ছুইডেনৰ ৰাজধানী ষ্টক হোম একুৰিদ্বীপত অৱস্থিত নেক্সট কুৱেশ্যন পৃথিৱীৰ উচ্চতম বিমানবন্দৰ কি ইয়াৰ এন্সাৰটো হ'ল বাংদা চীনদেশ চীন দেশৰ বাংদা হ'ল পৃথিৱীৰ উচ্চতম বিমানবন্দৰ নেক্সট কুৱেশ্যন পৃথিৱীৰ প্ৰাচীনতম ৰাজধানী চহৰখনৰ নাম কি ইয়াৰ এনচাৰটো হ'ল দামাছকাছ এই ডামাছকাছ চহৰখন দুহেজাৰ খ্ৰীষ্টাব্দত প্ৰতিষ্ঠিত হৈছিল পিছৰ প্ৰশ্ন কোনখন দেশত নদ নদী হ্ৰদ বিল আদি একোৱেই নাই ইয়াৰ উত্তৰটো হ'ল কুৱেইট কুৱেটত নদ নদী হ্ৰদ বিল আদি একোৱেই নাই নেক্সট কুৱেশ্যন কোন দুখন মহাদেশত বান্দৰ নাই ইয়াৰ এন্সাৰটো হ'ল অষ্ট্ৰেলিয়া আৰু কুমেৰু মহাদেশত অষ্ট্ৰেলিয়া আৰু কুমেৰু মহাদেশত বান্দৰ নাই পিছৰ প্ৰশ্নটো হ'ল বিশ্বৰ সৰ্ববৃহৎ তেল সাধনাগাৰতৰ নাম কি ইয়াৰ এন্সাৰটো হ'ল আবাদন বিশ্বৰ সৰ্ববৃহৎ তেল সাধনাগাৰতৰ নাম হ'ল আবাদন ই ইৰাণত অৱস্থিত নেক্সট কুৱেশ্যন ৰাষ্ট্ৰসংঘৰ সদস্যৰ দেশৰ সংখ্যা কিমান ইয়াৰ এন্সাৰটো হ'ল এশ তিৰান্নব্বৈখন ৰাষ্ট্ৰসংঘৰ সদস্য দেশৰ সংখ্যা হ'ল এশ তিৰান্নব্বৈখন নেক্সট কুৱেশ্যন বিশ্বৰ সৰ্বপ্ৰথম বোকাৰ বঁটা কোনে লাভ কৰে ইয়াৰ এন্সাৰটো হ'ল পি এইচ নিউ ৱাই পি এইচ নিউৱাইয়ে বিশ্বৰ সৰ্বপ্ৰথম বোকাৰ বঁটা লাভ কৰে নেক্সট কুৱেশ্যন সৰ্বপ্ৰথম অক্সাৰ বঁটা লাভ কৰা চিনেমাখনৰ নাম কি ইয়াৰ এন্সাৰটো হ'ল উইংছ উইংছ হ'ল সৰ্বপ্ৰথম অক্সাৰ বঁটা লাভ কৰা চিনেমাখনৰ নাম পিছৰ প্ৰশ্ন বৰ্তমান পৃথিৱীৰ উচ্চতম অট্টালিকা কোনখন ইয়াৰ এন্সাৰ হ'ল বৰুজ খলিভা বৰুজ খলিভা এই ডুবাইত অৱস্থিত পৃথিৱীৰ উচ্চতম অট্টালিকাখনৰ নাম নেক্সট কুৱেশ্যন অন্ধ মানুহৰ লিখা পঢ়াৰ পদ্ধতিটিৰ নাম কি ইয়াৰ এন্সাৰ হ'ল লুই ব্ৰেইল পদ্ধতি লুই ব্ৰেইল পদ্ধতি হ'ল অন্ধ মানুহৰ লিখা পঢ়া পদ্ধতিটোৰ নাম পিছৰ প্ৰশ্ন ভাৰতৰ দ্ৰুততম ৰে'লখনৰ নাম কি ইয়াৰ এন্সাৰটো হ'ল জন শতাব্দী এক্সপ্ৰেছ জন শতাব্দী এক্সপ্ৰেছ হ'ল ভাৰতৰ দ্ৰুততম ৰে'লখনৰ নাম নেক্সট কুৱেশ্যন কোন ভাৰতে ওঠৰটা ভাষাত এম এ পাছ কৰিছিল ইয়াৰ এনচাৰটো হ'ল হৰিনাথ দে হৰিনাথ দে ওঠৰটা ভাষাত এম এ পাছ কৰিছিল নেক্সট কুৱেশ্যন কোনে প্ৰথমে জনগণনা আৰম্ভ কৰে ইয়াৰ এন্সাৰ হ'ল লৰ্ড মেঅ লৰ্ডমেওৱে প্ৰথমে জনগণনা আৰম্ভ কৰে নেক্সট কুৱেশ্যন ইণ্টাৰনেট কি ইয়াৰ এন্সাৰ হ'ল এই বিশ্বৰ লগত যোগাযোগৰ আধুনিকতম মাধ্যম অৰ্থাৎ আমাৰ বিশ্বৰ লগত যোগাযোগত আধুনিকতম মাধ্যম দক ইণ্টাৰনেট বুলি কোৱা হয় নেক্সট কুৱেশ্যন প্ৰথম অলিম্পিক খেল কেতিয়া আৰম্ভ হয় ইয়াৰ এন্সাৰটো হ'ল সাতশ ছিয়ত্তৰ খ্ৰীষ্টাব্দত সাতশ ছিয়ত্তৰ খ্ৰীষ্টাব্দত প্ৰথম অলিম্পিক খেল আৰম্ভ হয় পিছৰ প্ৰশ্নটো হ'ল কোন ব্যক্তি স্বাধীনতাৰ বাবে তাৰ নিজৰ সৰ্বস্ব ত্যাগ কৰিছিল ইয়াৰ এন্সাৰটো হ'ল দেশবন্ধু চিত্তৰঞ্জন দাস দেশবন্ধু চিত্তৰঞ্জন দাসে স্বাধীনতাৰ বাবে তাৰ নিজৰ সৰ্বস্ব ত্যাগ কৰিছিল কোনটো ঘটনাৰ পৰা দ্বিতীয় বিশ্বযুদ্ধৰ সূচনা হোৱা বুলি কোৱা হয় ইয়াৰ এন্সাৰটো হ'ল জাৰ্মানীয়ে প'লেণ্ডৰ ওপৰত আক্ৰমণ কৰাৰ পৰাই জাৰ্মানীয়ে প'লেণ্ডৰ ওপৰত আক্ৰমণ কৰাৰ পৰা তৃতীয় বিশ্বযুদ্ধৰ সূচনা হোৱা বুলি কোৱা হয় শেষৰ প্ৰশ্নটো হ'ল বিশ্বৰ সৰ্বপ্ৰথম মহিলা ৰাষ্ট্ৰপতি কোন ইয়াৰ এন্সাৰটো হ'ল মেৰিয়া এছলটেলা পাৰ্চন আৰ্জেণ্টিনাৰ মেৰিয়া এছলটেলা পাৰ্চন হ'ল বিশ্বৰ সৰ্বপ্ৰথম মহিলা ৰাষ্ট্ৰপতি তোমালোকে যদি মোৰ ভিডিঅ'টো চাই আছা আৰু চাই অলপ হ'লেও উপকৃত হোৱা বুলি ভাবা তেতিয়াহ'লে লাইক কমেণ্ট কৰাৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা পুনৰ নতুন ভিডিঅ' এটি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ ধন্যবাদ